ছটাকৈ পৰিয়ালৰ বাসগৃহ উটুৱাই লৈ গৈছে ছটাকৈ পোহনীয়া জীৱ জন্তু উটুৱাই নিছে এই মুহূৰ্তত হাহাকাৰ অৱস্থা মাজুলীৰ যোগুনিধাৰীত মথাউৰি ছিগিছে আৰু কেইবাটাও পৰিয়ালৰ ঘৰ এই মুহূৰ্তত উটুৱাই নিছে ভয়াৱহ ৰূপ লৈছে ব্ৰহ্মপুত্ৰৰ বানে আৰু এই মুহূৰ্তত পৰিৱেশ মই দেখুৱাইছো কেইবাটাও ঘৰ এই মুহূৰ্তত উটুৱাই নিছে হাহাকাৰ অৱস্থা মাজুলীৰ যোগুনিধাৰীত কেইবাটাও ঘৰ এই মুহূৰ্তত উটুৱাই নিছে ভয়াৱহ পৰিস্থিতি মাজুলীৰ জুগুৰি ধাৰিত আউনীআটী শব্দৰ সমীপত এই মুহূৰ্তত পৰিৱেশ আমি দেখুৱাইছো কেইবাটাও ঘৰ উটুৱাই নিছে আৰু পৰিয়ালৰ লোকসকলে এই মুহূৰ্তত এছ ডি আৰ এফৰ সহায় বিচাৰিছে প্ৰচণ্ড সুদ ভয়াৱহ ৰূপ ব্ৰহ্মপুত্ৰৰ এই মুহূৰ্তত পৰিৱেশ আমি দেখুৱাইছো আৰক্ষীয়ে যথেষ্ট লোক ইয়াত সমবেত হৈছে আৰক্ষীয়ে এই লোকসকলক এই মুহূৰ্তত সমবেত হৈছে সমগ্ৰ মাজুলী বানত বুৰ যোৱাৰ আশংকা ভয়াৱহ ৰূপ এই মুহূৰ্তত পৰিৱেশ মই দেখুৱাইছো মাজুলী যুগুন ঘৰ উটুৱাই নিছে বৰ্তমান ভাবি থকা ঘৰটোৱে মানুহৰ ঘৰত তাত আছে মোৰ ভাইটি আছে বোৱাৰী এজনী আছে কেঁচুৱা এটা আছে ফুৰা আছে ফুৰা লৰা ছোৱালী দুটা আছে আৰু এটা পৰিয়াল তাত আছে দু তিনিটা চাৰিটা পৰিয়াল আছে ঘৰ এটা আছে নিৰ্দেশ দিছে যিকোনো মুহূৰ্তত মথাউৰি যথে তথে ছিঙি যাব পাৰে কাৰণ প্ৰণয়ংকৰী বান ব্ৰহ্মপুত্ৰৰ প্ৰণয়ংকৰী বান আৰু প্ৰণয়ংকৰী বানত এই মুহূৰ্তত মাজুলীৰ যুগুৰি ধাৰিত মথাউৰি চিঙিছে ভয়াৱহ পৰিস্থিতি এক মৰ্মান্তিক ঘটনা আপোনালোকে দেখিছে যে আমি চকুৱে দেখিছো চকুৰ সন্মুখতে ঘৰ ভাগি গুচি গৈছে এক অভাৱনীয় পৰিস্থিতি মাজুলীৰ যুগুন্ধাৰী অঞ্চলত আমি মৰ্মাহত হৈছো জলসম্পদ বিভাগৰ আজি এনেধৰণৰ তেওঁলোকৰ কাম কাজত আৱদ্ধ হৈ আছে কেইবাটাও পৰিয়াল আৱদ্ধ হৈছে মাজুলীৰ যুগুন্ধাৰী অঞ্চলত এক ব্যাপক এটা আতংকময় পৰিৱেশ সৃষ্টি হৈছে চকুৰ সন্মুখতে ঘৰ ব্ৰহ্মপুত্ৰৰ কোবাল সূত্ৰত আজি খহাই লৈ গৈছে এক মন্মান্ত্ৰিক পৰিৱেশ আমি মাজুলীৰ আজি এই সোণৰ মাজুলী বুলি কৈ থকা মাজুলী আজি চাৰখাৰ হৈ গল এই যুগুন্ধাই অঞ্চলৰ প্ৰায় তিনি চাৰিটা পৰিয়াল সৰু সৰু ল'ৰা ছোৱালী আছে তেওঁলোকৰ আচব সকলো সম্পত্তি ধান ঘৰ সকলো সম্পত্তি পানী উটি গৈছে আপোনালোকে দেখিছে চকুৰ সন্মুখত এক মৰ্মান্তিক পৰিৱেশ দুখ লগা পৰিৱেশ মাজুলী আজি সঁচাই আমি মৰ্মাহত হৈছো এনে ধৰণৰ ঘটনা হয় হয় মেদিনী মেদিনী নিশাৰ পৰিৱেশ আন্ধাৰ যথেষ্ট আন্ধাৰ আৰু পৰিয়ালসমূহ কেনি যাব কলৈ যাব ছটাকৈ পৰিয়াল আছে ছটাকৈ পৰিয়াল বাসগৃহ দুটা পৰিয়াল বাসগৃহ ইতিমধ্যে উটুৱাই লৈ গৈছে আৰু ধনজন হানি হোৱা যথেষ্ট আশংকা আছে মই দেখুৱাইছো ধনজন আশংকা হোৱাৰ ইয়াত যথেষ্ট সম্ভাৱনা আছে টৰ্চ মাৰিছে টৰ্চ মাৰি তাৰ পৰা চিগনেল দিছে যে তেওঁলোকে সহায় বিচাৰিছে তাৰ পৰা সহায় বিচাৰিছে টৰ্চৰ পোহৰ মাৰি তাৰ পৰা সহায় বিচাৰিছে কেইবাটাও পৰিয়ালে এই মুহূৰ্তত এছ ডি আৰ এফৰ সহায়ৰ প্ৰয়োজন এছ ডি আৰৰ তালৈ নাও যোৱাৰ সম্ভাৱনা যথেষ্ট কম কাৰণ প্ৰচণ্ড সোঁত ব্ৰহ্মপুত্ৰ নদীখন সোমাই আহিছে যাৰ বাবে এই মুহূৰ্তত ইয়ালৈ এছ ডি আৰ এফৰ নাও লৈ যোৱাৰ সম্ভাৱনা মুঠ একেবাৰে কম কাৰণ নিশা ৰন্ধাৰ যথেষ্ট সম্ভাৱনা কম আছে দাদা আপোনাৰ ঘৰ ইয়াত নেকি আপোনাৰ ঘৰ ইয়াত এই মুহূৰ্তত যথেষ্ট সম্ভাৱনা আছে ক্ষতি হোৱাৰ ছটাকৈ পৰিয়াল আছে দুটাকৈ পৰিয়ালৰ বাসগৃহ ইতিমধ্যে নদীৰ পুকুত জাহ গৈছে আৰু ব্ৰহ্মপুত্ৰ নদীখন যথেষ্ট সোমাই গৈছে আৰু প্ৰচণ্ড সোঁত নদীৰ শব্দত আতংকিত হৈছে চুবুৰীয়া লোকসকল আৰু মাজুলীত ব্ৰহ্মপুত্ৰৰ মথাউৰি ছিগিছে আউনীআটী শব্দৰ সমীপত মেদিনী এয়া আটাইতকৈ ভয়াৱহ কথা আউনীআটী সত্ৰৰ সমীপত যুগুনী ধাৰী নামৰ ঠাইখনত ব্ৰহ্মপুত্ৰৰ মথাউৰি ছিগিছে আৰু ইটোৰ পিছত সিটোকৈ ঘৰ দুৱাৰ উটুৱাই লৈ গৈছে ভয়াৱহ পৰিস্থিতি মাজুলীৰ এই মুহূৰ্তত আউনীআটী সত্ৰৰ সমীপত ভয়াৱহ ৰূপ দাদা কেইবাটাও পৰিয়াল আছে শিশু শিশু আছে অতি দুখৰ বিষয়ে তেওঁলোকে হাত বাঁউলি মাতি আছে তেওঁলোকে আভদ্ৰ হৈ আছে তেওঁলোক কিছু সময় পিছতে উটি যাব আমাৰ চকুৰ সন্মুখত তেওঁলোকৰ ডেড বডি উঠি যাব আমাৰ সন্দেহ হৈছে আমি এছ ডি আৰ এফক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকে হাত বাউলি আছে তেওঁলোকে মোবাইলত টৰ্চ দেখুৱাই আছে কোনো তেওঁলোকৰ যোগাযোগ যাতায়ত ব্যৱস্থা একো নাই তেওঁলোকে এছ ডি আৰ এফৰ লোক গৈছে কিন্তু পানী যথেষ্ট সোঁত আছে সোঁত আছে মানে তেওঁলোকৰ ঘৰটো আমাৰ চকুৰ সন্মুখতে উঠি গৈছে পকা ঘৰ তেওঁলোকৰ আই আই ঘৰ আছিল তেওঁলোকৰ উঠিছিল তেওঁলোক দেহ বুলি মতে তেওঁ দিলীপ শইকীয়া তেওঁৰ ঘৰ তেওঁৰ ককাই ভাই কেইবাটাও পৰিয়াল তেওঁলোকৰ লগত অৰিণ শইকীয়া বুল শইকীয়া কেইবাজনো ঘৰ দুৱাৰ আছে ইয়াত চাৰিটাকৈ যা গৈছে নদীৰ আৰু প্ৰচণ্ড সোঁত প্ৰচণ্ড সোঁত প্ৰচণ্ড সোঁতত এখন মটৰ চাইকেল ইতিমধ্যে উলিয়াইছে আমি দেখিবলৈ পাইছো কিছু লোক ভঁৰাল ঘৰৰ ওপৰত উঠি থকাও দেখিবলৈ পাইছো আৰু এটা ঘৰ বাসগৃহ আৰু এটা বাসগৃহ তেওঁলোকৰ উটি গৈছে শব্দ

যিসকল ধন্যবাদ জনাইছো আৰু কেমেৰা সন্মুখতে এইদৰে এটাৰ পিছত এটাকৈ বাসগৃহ উটুৱাই লৈ গৈছে মথাউৰি চিগাৰ ফলতে এই হাহাকাৰ পৰিস্থিতি